অসমৰ গুৱাহাটীৰ চক্ৰ বিষয়ৰ কাৰ্যালয়ৰ দালাল ৰাজৰ কথা আৰু কিমান কম। মুখ্যমন্ত্ৰীৰ নিৰ্দেশত যি সময়ত মাটিৰ দালালৰ বিৰুদ্ধে মাৰাথন অভিযান চলি আছে, সেই সময়তেই খুদ মুখ্যমন্ত্ৰীৰ সমষ্টিৰ এই চক্ৰ বিষয়াৰ কাৰ্যালয় ভৰি পৰিছে মাটিৰ দালালেৰে। উত্তৰ গুৱাহাটীৰ চক্ৰ বিষয়াৰ কাৰ্যালয়ৰ একাংশ কৰ্মচাৰী বিষয়াৰ বাবেই অঞ্চলটোত সংঘটিত হৈছে ব্যাপক ভূমি কেলেংকাৰী। আনকি বহু মালিকে নিজেই নাজানে তেওঁৰ মাটি যে দালালে আনক বিক্ৰী কৰি দিছে। ৰাতিটোৰ ভিতৰতে অচিল লোক হয় মাটিৰ মালিক। আচল মালিকক অন্ধকাৰত ৰাখি নতুন মালিকে বিক্ৰী কৰে মাটি। দালালৰ দপদপনিত দিশহাৰা উত্তৰ গুৱাহাটীবাসী। এইবাৰ উত্তৰ গুৱাহাটীৰ মাটিৰ দালালৰ আড্ডাস্থলী হৈ পৰা চক্ৰ বিষয়াৰ কাৰ্যালয় চৌহদত ঘূৰিল NB নিউজৰ কেমেৰা। কেমেৰা দেখি একাংশই পলালে। কোনোৱে আকৌ সাংবাদিকক দিলে নমস্কাৰ। সাংবাদিকক নমস্কাৰ দিয়া এই লোকজনৰ নাম হ'ল ৰফিক আলী। উত্তৰ গুৱাহাটীৰ স্থানীয় লোকৰ মাজত এটা মস্ত মাটিৰ দালাল বুলি চিনাকি আছে ৰফিক আলীৰ। মাটিৰ দালাল ৰফিক আলীৰ আজি NB নিউজৰ সন্মুখত নমস্কাৰ ভংগী। আৰু এই যে গাড়ীৰ আঁৰত লুকাব বিচাৰিছে, এইজন হৈছে পৱন ভাই। ৰফিকৰ দৰে এই পৱন ভাই ওৰফে পৱন চৌধুৰীৰ মাটিৰ দালালি কৰাত বেছ নাম আছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সমষ্টি জালুকবাৰীত। এতিয়া প্ৰশ্ন হয়, মুখ্যমন্ত্ৰীৰ সমষ্টিত মাটিৰ দালালৰ বিৰুদ্ধে অভিযান চলা নাই নেকি? যদি অভিযান চলিছে, ৰফিক পৱনহঁত ধৰা পৰা নাই কিয়? স্থানীয় ৰাইজৰ অভিযোগক উত্তৰ গুৱাহাটী চক্ৰ বিষয়াই গুৰুত্ব নিদিয়ে কিয়? মাটিৰ দালালেৰে অশুভ মিতিৰালি গঢ়িছে নেকি উত্তৰ গুৱাহাটীৰ চক্ৰ বিষয়াই? এই সকলো প্ৰশ্নৰ উত্তৰ অৱশ্যে আমাৰ নেক্সট ৰিপৰ্টত প্ৰমাণসহ আমি NB নিউজে উদঙাই দিম। উত্তৰ গুৱাহাটীৰ পৰা মধু মাধৱ দাসৰ ৰিপৰ্ট NB নিউজ। NB News, সহজ সরল ভাষাত নবভারতর কথা।